কবিতার শিরোনাম অসম বংশীধর গড়িত উদ্ভব। তোর বাবি হিসি মোর জন্ম হল, তোর দেহর জোখত দুঃখ হয়ে থবলই মোর যে জন্ম হল। তোর অলঙ্কার, তোর দৃষ্টি, আবেগ, শ্লীলতা, মান্যতাক ফুটুকি পখিলার দরে উড়ুয়াই রাখিবলৈ যে মোর জন্ম হল। তোর অশ্রু, হিয়ার বিষ ছটিয়াই থা মলিবোৰ দুহাতি মচিবলৈ মোর যে জন্ম হল। তোলৈ অহা রক্তক্ষয়ী রুণুয়া খোড়াবোৰ স্তব্ধ কৰিবলৈ শ্লোগানেৰে অপবাদ বিয়পাই দিয়া মিছিলক ৰধিবলৈ তোক ভৰিৰে আঘাত কৰি অত্যাহ্য কৰা কক্ষাত শ্ৰীগানক নিশেষ কৰিবলৈ মোৰ যে জন্ম হল। তোৰ নাম সলাই দিব খোজা বেপৰুৱা শক্তিক, তোৰ চিনাকিক মচি দিব খোজা ধুমুহাক মচি পেলাবলৈ অস্ত হাত মেলি মই যে অক্টোপাস হৈ গ'লোঁ, মই যে মহকাই গড় হৈ পৰিলোঁ, মই যে সৰ্বভক্ষী ব্লেক হোল হৈ পৰিলোঁ, মই স্থিত প্ৰজ্ঞ হয়, মই কঠিনতকৈ কঠিন হয়, ভাঙিব পাৰোঁ ভাঙিব নাজানো, তোৰ বাবে যি জন্ম মোৰ ব্ৰহ্মপুত্ৰ সোণশিৰি কলংকপিলি জাতিংগা মানাস বৰ নদীৰ পানী কাৰ্বি পাহাৰ বৰাইল পৰ্বত হাফলং সেই পাহাৰৰ সেউজীয়া পান কৰি মই যে আঁকিলোঁ তোক মোৰ চেতনাত অনুভৱত আবেগত মৰিয়ন হাতৰ উল্কাক চাই কৰিবলৈ মই যে বায়ৱীয় আৱৰণ হৈ গ'লো আই তোৰ বাবে যি মোৰ জন্ম হ'ল, আই তোৰ বাবে যি মোৰ জন্ম হ'ল।